এয়া আকাশবাণী গুৱাহাটী সন্ধিয়াৰ আঞ্চলিক বাতৰি পঢ়িছো পুলক গগৈয়ে আৰু মোৰ সৈতে আছে অৰুণিমা গোস্বামী এতিয়াৰ প্ৰধান বাতৰিসমূহ হ'ল ৰায়মনা সংৰক্ষিত বনাঞ্চলক ৰাষ্ট্ৰীয় উদ্যানলৈ উন্নীতকৰণৰ কথা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা বিশ্ব পৰিৱেশ দিৱস উপলক্ষে ৰাজ্যৰ বিভিন্ন প্ৰান্তত গছপুলি ৰোপণ কাৰ্যসূচী সম্পন্ন বিজ্ঞান আৰু প্ৰযুক্তি বিভাগক বিজ্ঞান প্ৰযুক্তি আৰু জলবায়ু পৰিৱৰ্তন বিভাগ হিচাপে নামকৰণ কৰা হৈছে বুলি মুখ্যমন্ত্ৰীৰ প্ৰকাশ সমাজ কল্যাণ বিভাগৰ আঁচনি ৰূপায়ণত সংস্কাৰমুখী পদক্ষেপ গ্ৰহণ কৰিবলৈ মুখ্যমন্ত্ৰীৰ বিভাগীয় বিষয়াসকললৈ নিৰ্দেশ অসমত হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা বাতিল কৰাৰ এই পৰ্যন্ত সম্ভাৱনা নাই বুলি শিক্ষামন্ত্ৰী ডাঃ ৰণোজ পেগৰ মন্তব্য আৰু ৰাজ্যত কৰণাৰ সংক্ৰমণ ক্ৰমাৎ হাস পালেও স্বাস্থ্য বিভাগৰ সম্পূৰ্ণ সতৰ্কতা অৱলম্বন কৰোণা ভাইৰাছৰ সংক্ৰমণ ৰোধ কৰাৰ বাবে আমি শ্ৰোতাসকলক নিজৰ সুৰক্ষাৰ ক্ষেত্ৰত কোনো ধৰণৰ অৱহেলা নকৰিবলৈ তথা সকলো ধৰণৰ প্ৰতিৰোধমূলক ব্যৱস্থা গ্ৰহণ কৰিবলৈ অনুৰোধ জনাইছো তদুপৰি কোৱিড নাইণ্টিনৰ প্ৰথম পালি প্ৰতিষেধক গ্ৰহণ কৰা ওঠৰ বছৰৰ ঊৰ্ধৰ প্ৰতিগৰাকী লোককে নিৰ্ধাৰিত সময়ত দ্বিতীয় পালি গ্ৰহণ কৰিবলৈকো আমি অনুৰোধ জনাইছো মাস্থ পৰিধান কৰক দুগজ দূৰত্ব বৰ্তাই ৰাখক হাত আৰু মুখৰ পৰিষ্কাৰ পৰিচ্ছন্নতাত গুৰুত্ব দিয়ক কেন্দ্ৰীয় চৰকাৰে কোৱিড নাইণ্টিন মহামাৰীৰ প্ৰত্যাহানৰ মুখামুখি হ'ব পৰাকৈ সকলো ধৰণৰ প্ৰয়োজনীয় ব্যৱস্থা গ্ৰহণ কৰিছে এই সম্বন্ধীয় যিকোনো প্ৰশ্নৰ উত্তৰৰ বাবে আপোনালোকে ৰাষ্ট্ৰীয় পৰ্যায়ৰ শূন্য এক এক দুই তিনি ন সাত আঠ শূন্য চাৰি ছয় অথবা এক শূন্য সাত পাঁচ নম্বৰত আৰু অসমৰ ক্ষেত্ৰত এক শূন্য চাৰি নম্বৰত ফোন কৰিব পাৰিব মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি বিশ্ব পৰিৱেশ দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰি বি টি আৰৰ কচুগাঁও বনখণ্ডৰ অন্তৰ্গত ৰায়মনা সংৰক্ষিত বনাঞ্চলক ৰাষ্ট্ৰীয় উদ্যানলৈ উন্নীতকৰণৰ কথা ঘোষণা কৰিছে গুৱাহাটীৰ গান্ধী মণ্ডপত অনুষ্ঠিত বিশ্ব পৰিৱেশ দিৱসৰ কাৰ্যসূচীত অংশগ্ৰহণ কৰি মুখ্যমন্ত্ৰীগৰাকীয়ে লগতে কয় যে ৰায়মনা অঞ্চলটোত থকা জৈৱ বৈচিত্ৰৰ সুৰক্ষা আৰু সংৰক্ষণৰ দিশত ই এক মহান পদক্ষেপ হিচাপে বিবেচিত হ'ব আনহাতে দিহিং পাটকাই অভয়াৰণ্যক ৰাষ্ট্ৰীয় উদ্যান হিচাপে গঢ়ি তোলাৰ প্ৰক্ৰিয়া চলি আছে বুলি তেওঁ জানিবলৈ দিয়ে উল্লেখযোগ্য যে মুখ্যমন্ত্ৰী ডঃ শৰ্মাই আজি গান্ধী মণ্ডপত এঘাৰটা ৰুদ্ৰাক্ষ গোচৰ পুলি ৰোপণ কৰিছে তেওঁ মহাম্মা গান্ধীৰ পৰিষ্ণাৰ পৰিচ্ছন্নতাৰ আদৰ্শ অনুসৰণ কৰি পৰিৱেশ সুৰক্ষাৰ দিশত অৱদান আগবঢ়াবলৈ সমাজৰ সকলো শ্ৰেণীৰ লোকৰ প্ৰতি আহান জনায় ইফালে জলবায়ু সুৰক্ষা চৰকাৰী পৰিকল্পনা আৰু পদক্ষেপৰ কেন্দ্ৰবিন্দুলৈ অনাৰ বাবে আজিৰে পৰা ৰাজ্য চৰকাৰৰ বিজ্ঞান আৰু প্ৰযুক্তি বিভাগক বিজ্ঞান প্ৰযুক্তি আৰু জলবায়ু পৰিৱৰ্তন বিভাগ হিচাপে নামকৰণ কৰা হৈছে ৰাজ্যখনৰ দহ হাজাৰ হেক্টৰ ভূমি সেউজ আৱৰণৰ অধীনলৈ অনাৰ ক্ষেত্ৰত বন আৰু পৰিৱেশ বিভাগৰ সফলতা তথা ইয়াৰ নিৰন্তৰ প্ৰয়াসৰ শলাগ লৈ বিগত সময়ছোৱাত ৰাজ্যৰ বনাঞ্চল বৃদ্ধিৰ বাবে বিভাগটোৱে গ্ৰহণ কৰা বিভিন্ন কাৰ্যকলাপৰ কথা মুখ্যমন্ত্ৰীয়ে উল্লেখ কৰে তেওঁ লগতে কয় যে আঠাইশখন জিলাত সাহিত্য মনীষী উপৱন নামৰ আঠাইশখন জৈৱ বৈচিত্ৰ উদ্যান স্থাপন কৰা হৈছে মুখ্যমন্ত্ৰীগৰাকীয়ে মহানগৰীৰ বশিষ্ঠত থকা গুৱাহাটী পৌৰ নিগমৰ গেৰেজ চৌহদত নিগমৰ দ্বাৰা আয়োজিত কাৰ্যসূচীতো অংশগ্ৰহণ কৰে আৰু মহানগৰীৰ জি এম চি ৱাৰ্ডসমূহত আৱৰ্জনা সংগ্ৰহত নিয়োজিত বেচৰকাৰী সংগঠনসমূহৰ মাজত বাৰখন জাবৰ নিষ্কাশন বাহন বিতৰণ কৰে প্ৰথম পৰ্যায়ত এনে এশখন বাহন বিতৰণ কৰা হ'ব বুলি তেওঁ জানিবলৈ দিয়ে মহানগৰীত এই বছৰ কৃত্ৰিম বানপানীৰ সমস্যা কাৰ্যকৰীভাৱে নিয়ন্ত্ৰণ কৰাৰ পৰিকল্পনাৰ বিষয়েও মুখ্যমন্ত্ৰীগৰাকীয়ে উল্লেখ কৰিছে বিশ্ব পৰিৱেশ দিৱস উপলক্ষে আজি ৰাজভৱনত ৰাজ্যপাল অধ্যাপক জগদীশ মুখীয়ে গছপুলি ৰোপণ কৰি কয় যে আমি জীয়াই থকাটো পৰিৱেশৰ ওপৰতে নিৰ্ভৰ কৰিছে গোলকীয় উষ্ণতাৰ পৰা পৃথিৱীখনক ৰক্ষা কৰিবলৈ গছপুলি ৰোপণ কৰাৰ প্ৰয়োজন বুলি ৰাজ্যপালগৰাকীয়ে উল্লেখ কৰে ছাত্ৰ ছাত্ৰী আৰু নতুন প্ৰজন্মক পৰিৱেশ সজাগতাৰ বিষয়ে উদ্বুদ্ধ কৰি তোলা উচিত বুলি তেওঁ জানিবলৈ দিয়ে অসম বিধানসভাৰ চৌহদতো বিশ্ব পৰিৱেশ দিৱস উপলক্ষে গছপুলি ৰোপণ কাৰ্যসূচী ৰূপায়ণ কৰা হয় বিধানসভাৰ উপাধ্যক্ষ ডাঃ নুমল মমিন বিৰোধী দলৰ দলপতি দেৱব্ৰত শইকীয়া আৰু ৰাজহুৱা বিত্ত কমিটিৰ অধ্যক্ষ ৱাজেদ আলী চৌধুৰীয়ে বিভিন্ন জাতৰ গছপুলি ৰোপণ কৰে ইফালে ৰাজ্যৰ আন আন প্ৰান্ততো বিশ্ব পাৰিপাৰ্শ্বিক দিৱস উপলক্ষে গছপুলি ৰোপণ কাৰ্যসূচী সুচাৰুৰূপে আয়োজিত হয় বনমন্ত্ৰী পৰিমল শুক্লবৈদ্যই জাগিৰোদৰ নেৰিত বিশ্ব পৰিৱেশ দিৱস উপলক্ষে নৱ নিৰ্মিত পৰিৱেশ অধ্যয়ন উপকেন্দ্ৰ মুকলি কৰিছে লগতে তেওঁ গছপুলি ৰোপণ কাৰ্যসূচীতো অংশগ্ৰহণ কৰে আগন্তুক দিনত বন বিভাগত প্ৰায় তিনি হাজাৰ খালী পথ পূৰণ কৰা হ'ব বুলি উল্লেখ কৰি বনমন্ত্ৰীগৰাকীয়ে লগতে কয় যে বেদখলত থকা ৰাজ্য চৰকাৰী ভূমি শীঘ্ৰেই বেদখলমুক্ত কৰা হ'ব মানাস ৰাষ্ট্ৰীয় উদ্যানত উদ্যান কৰ্তৃপক্ষই সম্পূৰ্ণ কোৱিড বিধি মানি গছপুলি ৰোপণেৰে বিশ্ব পৰিৱেশ দিৱস উদযাপন কৰে দক্ষিণ শালবৰা মানকাছাৰ জিলাৰ বিভিন্ন স্থানত আজি বিশ্ব পৰিৱেশ দিৱস কোৱিড বিধি মানি উদযাপন কৰা হৈছে জিলা প্ৰশাসনৰ উদ্যোগত এশৰো অধিক গছপুলি ৰোপণ কৰা হয় একেদৰে কুছনিমাৰা জোৰডাঙা আদৰ্শগাঁও পঞ্চায়তত প্ৰায় দুশ গছপুলি ৰোপণ কৰা হৈছে কোকৰাঝাৰৰ বিভিন্ন স্থানত গছপুলি ৰোপণেৰে বিশ্ব পৰিৱেশ দিৱস উদযাপন কৰা হৈছে জিলা প্ৰশাসনৰ উদ্যোগত কোৱিড বিধিমানি আয়োজিত বিশ্ব পৰিৱেশ দিৱসৰ কাৰ্যসূচী পূব কোকৰাঝাৰ সমষ্টিৰ বিধায়ক লৰেন্স ইছলাৰীৰ লগতে বি টি চিৰ কাৰ্যবাহী সদস্যইও অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ পৰামৰ্শ অনুসৰি আজি নগাঁও জিলা বন বিভাগে কন্দলিৰ পঁয়ত্ৰিছ হেক্টৰ ভূমিত গছপুলি ৰোপণৰ কাৰ্যসূচীৰ শুভাৰম্ভ কৰিছে যোৱা তেৰ মেট কন্দলীৰ তপতজুৰি পাহাৰত ওঠৰটা বন্য হস্তিৰ মৃত্যুৰ পাছত অঞ্চলটোত বন্য হস্তিৰ খাদ্যৰ বাবে বন বিভাগে এই পদক্ষেপ গ্ৰহণ কৰে ইয়াৰ অংশস্বৰূপে আজি হাতীৰ খাদ্যৰ উপযোগী গছপুলি ৰোপণ কৰা হয় বিশ্ব পৰিৱেশ দিৱসৰ লগত সংগতি ৰাখি আজি কামৰূপ জিলাৰ উপায়ুক্তৰ কাৰ্যালয়ৰ চৌহদত গছপুলি ৰোপণ কাৰ্যসূচী ৰূপায়ণ কৰা হয় ৰঙিয়াত সশস্ত্ৰ সীমাপলৰ চৌবিছ বেটেলিয়নৰ শিবিৰতো বৃক্ষৰোপণ কাৰ্যসূচী আয়োজিত হয় চিৰাঙত বিজনী বাক্সাৰ অট্টাতী গোলাঘাটতো বিশ্ব পৰিৱেশ দিৱস উপলক্ষে গছপুলি ৰোপণ কাৰ্যসূচী ৰূপায়িত হৈছে গোলাঘাটৰ আঠটা উন্নয়ন খণ্ড আৰু এশ দুটা গাঁও পঞ্চায়তত গছপুলি ৰোপণ কৰা হৈছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই সমাজ কল্যাণ বিভাগৰ আঁচনিসমূহ ৰূপায়ণৰ সংস্কাৰমুখী পদক্ষেপ লবলৈ নিৰ্দেশ দিছে বিভাগীয় মন্ত্ৰী অজন্তা দেওগৰ উপস্থিতিত আজি গুৱাহাটীত অনুষ্ঠিত এখন বৈঠকত সমাজ কল্যাণ বিভাগৰ দ্বাৰা আয়োজিত পৰিপূৰক পুষ্টি কাৰ্যসূচীৰ পৰ্যালোচনা কৰি মুখ্যমন্ত্ৰীয়ে এই নিৰ্দেশ দিয়ে শিশু আৰু গৰ্ভৱতী মহিলাৰ সুস্বাস্থ্যৰ ক্ষেত্ৰত পৰিপূৰক পুষ্টি আঁচনিৰ গুৰুত্ব ওপৰত আলোকপাত কৰি মুখ্যমন্ত্ৰীয়ে আঁচনিখনৰ অধীনত আগবঢ়োৱা পুষ্টিকৰ সামগ্ৰীসমূহৰ তালিকাকে ধৰি সমগ্ৰ প্ৰক্ৰিয়াটোক ব্যাপক পৰিৱৰ্তনৰ পোষকতা কৰিছে ডঃ শৰ্মাই কয় যে কেন্দ্ৰীয় চৰকাৰৰ এই আঁচনিৰ দ্বাৰা শিশু আৰু গৰ্ভৱতী মহিলাসকল যাতে সৰ্বাধিক উপকৃত হয় তাৰ বাবে আঁচনিখন ৰূপায়ণত নিত্য নতুন চিন্তা চৰ্চাৰে আগবাঢ়িব লাগিব এই উদ্দেশ্য আগত ৰাখি মুখ্যমন্ত্ৰীয়ে আঁচনি ৰূপায়ণৰ ক্ষেত্ৰত বিভাগটোক বৰ্তমানে কাৰ্যকৰী হৈ থকা প্ৰক্ৰিয়াটোক পুনৰীক্ষণ কৰি নতুন নীতি নিৰ্দেশনা যুগুত কৰিবলৈ নিৰ্দেশ দিয়ে তদুপৰি খাদ্য সামগ্ৰীৰ তালিকাখনত অধিক সামগ্ৰী সংযোজনৰ বাবে পদক্ষেপ ল'বলৈ মুখ্যমন্ত্ৰীয়ে পৰামৰ্শ দিয়ে তেওঁ বিভাগীয় বিষয়াসকলক আঁচনিখনৰ সফল ৰূপায়ণৰ বাবে নিয়মীয়াকৈ স্বৰজবিন পৰ্যবেক্ষণ কৰিবলৈ নিৰ্দেশ দিছে ৰাজ্যৰ চিকিৎসকৰ সুৰক্ষা আৰু নিৰাপত্তাৰ ক্ষেত্ৰত সকলোখিনি ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি ভাৰতীয় চিকিৎসা সেৱা সন্থাৰ অসম ৰাজ্যিক শাখাৰ প্ৰতিনিধিক নিশ্চিতি প্ৰদান কৰিছে অসম চিকিৎসা সেৱা সন্থাৰ এটা প্ৰতিনিধি দলে আজি মুখ্যমন্ত্ৰী ডঃ শৰ্মাক জনতা ভৱনত সাক্ষাৎ কৰি কৰ্তব্যৰত চিকিৎসকৰ সুৰক্ষাৰ দিশটো অৱগত কৰে ইয়াৰ পাছতে মুখ্যমন্ত্ৰীগৰাকীয়ে প্ৰতিনিধি দলটোক চিকিৎসকৰ সুৰক্ষা আৰু নিৰাপত্তাৰ ক্ষেত্ৰত বিহিত ব্যৱস্থা গ্ৰহণ কৰা হ'ব বুলি নিশ্চিতি দিয়ে প্ৰতিনিধি দলটোৱে হোজাইৰ উদালিত কৰ্তব্যৰত অৱস্থাত চিকিৎসক সেউজ সেনাপতিক প্ৰসাৰ কৰা দুৰ্বৃত্তক কঠোৰ শাস্তি দিয়াৰো দাবী জনায় লগতে চিকিৎসক ভূৱনেশ্বৰ বৰুৱাৰ স্মৃতিত প্ৰতিবছৰে এটা বঁটা প্ৰৱৰ্তনৰ বাবে মুখ্যমন্ত্ৰীগৰাকীক অনুৰোধ জনায় অসম চিকিৎসা সেৱা সন্থাৰ প্ৰতিনিধি দলটোৱে মুখ্যমন্ত্ৰীৰ সাহায্য পুঁজিলৈ এক লাখ টকাৰ চেক এখনো প্ৰদান কৰে ইফালে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি গুৱাহাটী চিকিৎসা মহাবিদ্যালয়ত চিকিৎসাধীন ডাঃ সেউজ সেনাপতিৰ স্বাস্থ্যৰ বুজ লৈ কয় যে চিকিৎসকগৰাকীয়ে নিজৰ পচন্দৰ যিকোনো এখন চিকিৎসালয়ত সেৱা আগবঢ়াব পাৰিব চিকিৎসকগৰাকীৰ মাতৃ আৰু পৰিয়ালৰ আন সদস্যসকলৰ সৈতেও তেওঁ মত বিনিময় কৰে চিকিৎসকগৰাকীক আক্ৰমণ কৰা লোকসকলৰ বিৰুদ্ধে আইন অনুযায়ী শাস্তি পাব বুলি ডঃ শৰ্মাই উল্লেখ কৰে শ্ৰোতাসকলে এই বাতৰি আমাৰ ইউটিউব চেনেল এয়াৰ নিউজ গুৱাহাটী অথবা নিউজ অন এয়াৰ এপযোগেও শুনিব পাৰিবিমা গোস্বামীৰ পৰা হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা বাতিল কৰাৰ এতিয়ালৈকে কোনো সম্ভাৱনা নাই বুলি শিক্ষামন্ত্ৰী ডঃ ৰনোজ পেগুৱে প্ৰকাশ কৰিছে মন্ত্ৰীগৰাকীয়ে কয় যে অসমৰ পৰিস্থিতি সুকীয়া আৰু ৰাজ্যৰ শিক্ষা ব্যৱস্থাত ছাত্ৰ ছাত্ৰীৰ অভ্যন্তৰীণ মূল্যায়নৰ সুবিধা সীমিত হোৱাৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰে অভাৱনীয় পৰিস্থিতিৰ উদ্ভৱ নহলে পৰীক্ষা বাতিল নকৰাৰ সিদ্ধান্ত লৈছে আকাশবাণী গুৱাহাটীৰ আজি দিনৰ দৃষ্টিপাত অনুষ্ঠানত শিক্ষামন্ত্ৰীগৰাকীয়ে এই বিষয়ে প্ৰকাশ কৰে তেওঁ কয় যে পৰিস্থিতি স্বাভাৱিক হলে জুলাই মাহৰ ভিতৰত এই পৰীক্ষা অনুষ্ঠিত হোৱাৰো সম্ভাৱনা আছে বিভিন্ন পক্ষই মহামাৰীৰ ভয়াৱহতাৰ প্ৰতি লক্ষ্য ৰাখি চি বি এছ ইৰ অধীনৰ পৰীক্ষা বাতিল কৰাৰ লেখীয়াকৈ অসমতো এই গুৰুত্বপূৰ্ণ পৰীক্ষা দুটা বাতিল কৰাৰ বাবে আহান জনাইছে যদিও ছাত্ৰ ছাত্ৰীৰ ভৱিষ্যতৰ প্ৰতি লক্ষ্য ৰাখি চৰকাৰে এতিয়াও সিদ্ধান্ত লোৱা নাই বুলি মন্ত্ৰীগৰাকীয়ে কয় যে তেওঁ কয় যে এনে সিদ্ধান্তৰ ফলত ডেৰ লাখ অনিয়মীয় ছাত্ৰ ছাত্ৰীৰ ক্ষেত্ৰত সমস্যাৰ সৃষ্টি হ'ব পাৰে আনহাতে পৰৱৰ্তী সময়ত টেটৰ মূল্যায়নৰ সময়তো পৰীক্ষা অনুষ্ঠিত নকৰিলে ই সমস্যাৰ উদ্বেগ কৰিব বুলি মন্ত্ৰীগৰাকীয়ে আশংকা প্ৰকাশ কৰিছে অসমৰ আমাৰ যি দুখন আমাৰ বৰ্ড আৰু কাউঞ্চিল আছে আমাৰ পৰিস্থিতিটো সুকীয়া আৰু এগৰাকী ছাত্ৰ বা ছাত্ৰীৰ তেওঁৰ জীৱনৰ কেৰিয়াৰত মেট্ৰিক আৰু হায়াৰ ছেকেণ্ডেৰী দুয়োটা পৰীক্ষাই খুবেই গুৰুত্বপূৰ্ণ আজি ধৰি লওক মই টেটৰ কথা কওঁ টেটৰ আমি মূল্যাংকন কেনেকৈ কৰোঁ যে তেওঁ টেট পৰীক্ষাত কিমান পাৰ্চেণ্টেজ পাছ যায় মেট্ৰিকৰ পাৰ্চেণ্টেজুৱেশ্যনৰ পাৰ্চেণ্টেজটো পাছ কৰাই দিলোঁৱেই বাৰু আমি দিব নোৱাৰো এতিয়া চি বি এছ ই কৰি তেওঁলোকে নম্বৰ দিব কিন্তু আমার সমস্যা যে ষ্টুডেণ্ট রেগুলার নহয় মানে আনুষ্ঠানিক শিক্ষানুষ্ঠানের পৰীক্ষাত মানে অৱতীৰ্ণ হব এইটো নহয় আমার প্রায় ডেৰ লাখ ইৰেগুলাৰ ষ্টুডেণ্ট আছে আমি ফিজ তেওঁলোকৰ মূল্যাঙ্কন আমি কৰিম এইটো আমার কারণে এটা ডাঙৰ সমস্যা আর আমি আনন্দৰাম আনন্দরাম বটা আমি পরীক্ষা যদি নাপাতো আনন্দরাম বঁটাটো আমি কেনকে ইয়াৰ পৰৱৰ্তীত পরবর্তী আহিব যে টেটৰ মূল্যাঙ্কন সলনি কব যে আমিতো পৰীক্ষাই নহল আমাৰ গতিকে কি পদ্ধতি হব শিক্ষামন্ত্ৰীগৰাকীয়ে ব্যক্তিগত খণ্ডৰ শিক্ষানুষ্ঠানৰ সৈতে প্ৰতিযোগিতাত অৱতীৰ্ণ হব পৰাকৈ আন্তঃগাঁথনি দিশৰ পৰা চৰকাৰী শিক্ষানুষ্ঠানসমূহৰ মান উন্নীত কৰিবলৈ অসম চৰকাৰে ব্যৱস্থা লৈছে বুলিও জানিবলৈ দিয়ে আনহাতে বিদ্যালয়ৰ শিক্ষা আধুৰাকৈ এৰা ছাত্ৰ ছাত্ৰীৰ সংখ্যা হাস কৰাৰ বাবেও চৰকাৰে মধ্যাহ্ন ভোজনৰ লগতে অন্যান্য ব্যৱস্থাসমূহ কাৰ্যকৰী কৰিব বুলি মন্ত্ৰীগৰাকীয়ে জানিবলৈ দিয়ে তেওঁ কয় যে শিক্ষা বিভাগত প্ৰয়োজনীয় আৰু প্ৰাসংগিকতা থকা এক লাখ পদহে পূৰণৰ ব্যৱস্থা কৰা হ'ব শিক্ষা ব্যৱস্থাৰ ডিজিটেলাইজেচনৰ বাবেও চিন্তা চৰ্চা অব্যাহত আছে বুলি ডঃ পেগুৱে কয় আনহাতে শিক্ষা বিভাগৰ তিনিটা গুৰুত্বপূৰ্ণ পৰিকল্পনাৰ ভিতৰত অতিৰিক্ত শিক্ষানুষ্ঠানৰ সংখ্যা হ্ৰাস কৰা শ্ৰেণী অনুপাতে শিক্ষকৰ ব্যৱস্থা আৰু সহজলভ্য তথা সাৰ্বজনীন শিক্ষাৰ পৰিকল্পনা বাস্তৱায়িত কৰাৰ কথা সামৰি লোৱা হ'ব বুলিও মন্ত্ৰীগৰাকীয়ে আকাশবাণীৰ অনুষ্ঠানটোত ঘোষণা কৰিছে ইপিনে আকাশবাণী গুৱাহাটীৰ আঞ্চলিক বাতৰি বিভাগে আজি নিশা আঠ বজাত প্ৰচাৰ কৰিবলগীয়া দৃষ্টিপাত অনুষ্ঠানত ৰাজ্যৰ বন আবকাৰী আৰু মীনমন্ত্ৰী পৰিমল শুক্লবৈদ্য সমল ব্যক্তি হিচাপে উপস্থিত থাকিব ৰাজ্যত কৰণাৰ সংক্ৰমণ ক্ৰমাৎ হাস পালেও স্বাস্থ্য বিভাগে সম্পূৰ্ণ সতৰ্কতা অৱলম্বন কৰিছে সেয়েহে এতিয়াৰে পৰা কোৱিড ৰোগীৰ গৃহ আছুতীয়াকৰণ নিষিদ্ধ কৰা হৈছে উপসৰ্গযযুক্ত কোৱিড আক্ৰান্ত আৰু অন্যান্য জটিল ৰোগত ভোগা যিকোনো বয়সৰ লোকে এই ৰোগত আক্ৰান্ত হোৱাৰ পাছত চিকিৎসালয়ত ভৰ্তি হোৱাটো বাধ্যতামূলক কৰা হৈছে ইফালে গোলাঘাট জিলাৰ উপায়ুক্তই জিলাখনৰ কোৱিড ৰোগীসকলৰ শেহতীয়া স্বাস্থাৰ আজি বুজ লয় তেওঁ দৈয়াম চাহ বাগিচাৰ প্ৰতিষেধক আৰু পৰীক্ষা কেন্দ্ৰ পৰিদৰ্শন কৰি কোৱিড বিধি মানি চলা হৈছে নে নাই সেই বিষয়েও পৰ্যালোচনা কৰিছে চাহ বাগিচা কৰ্তৃপক্ষক প্ৰতিদিনে মুঠ জনসংখ্যা দশমিক তিনি শতাংশ পৰীক্ষা কৰিবলৈও তেওঁ নিৰ্দেশ দিয়ে অসম চৰকাৰে গুৱাহাটী মহানগৰীক স্মাৰ্ট চিটী হিচাপে গঢ়ি তোলাৰ বাবে প্ৰস্তাৱত সন্নিৱিষ্ট প্ৰাথমিক প্ৰকল্পসমূহ শীঘ্ৰে ৰূপায়ণ কৰিবলৈ নিৰ্দেশ দিছে মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাই আজি গুৱাহাটী উন্নয়ন বিভাগৰ মন্ত্ৰী অশোক সিংহালৰ উপস্থিতিত বিভাগটোৰ অধীনত ৰূপায়িত কেইবাটাও গুৰুত্বপূৰ্ণ প্ৰকল্পৰ পৰ্যালোচনা কৰি এই নিৰ্দেশ দিয়ে মুখ্যমন্ত্ৰীয়ে স্মাৰ্ট চিটী প্ৰকল্পৰ কাম কাজৰ বুজ লৈ মহানগৰীৰ ষ্টিট লাইট প্ৰকল্পৰ কাম শীঘ্ৰে সম্পূৰ্ণ কৰাৰ নিৰ্দেশ দিছে কামৰূপ জিলাৰ হাজৰ দৈজপাৰত আজি বজ্ৰ পৰি এগৰাকী খেতিয়কৰ মৃত্যু হয় খেতিয়ক পূৰ্ণ খুমদুমগাঁৱৰ পবীন ভূঞা বুলি চিনাক্ত কৰা হৈছে ৰায়মনা সংৰক্ষিত বনাঞ্চলক ৰাষ্ট্ৰীয় উদ্যানলৈ উন্নীতকৰণৰ কথা মুখ্যমন্ত্ৰী ডঃ হিমন্ত বিশ্ব শৰ্মাৰ ঘোষণা বিশ্ব পৰিৱেশ দিৱস উপলক্ষে ৰাজ্যৰ বিভিন্ন প্ৰান্তত গছপুলি ৰোপণ কাৰ্যসূচী সম্পন্ন বিজ্ঞান আৰু প্ৰযুক্তি বিভাগক বিজ্ঞান প্ৰযুক্তি আৰু জলবায়ু পৰিৱৰ্তন বিভাগ হিচাপে নামকৰণ কৰা হৈছে বুলি মুখ্যমন্ত্ৰী প্ৰকাশ কৰিছে সমাজ কল্যাণ বিভাগৰ আঁচনি ৰূপায়ণত সংস্কাৰমুখী পদক্ষেপ গ্ৰহণ কৰিবলৈ মুখ্যমন্ত্ৰীৰ বিভাগীয় বিষয়াসকললৈ নিৰ্দেশ হাইস্কুল শিক্ষান্ত আৰু উচ্চতৰ মাধ্যমিক চূড়ান্ত পৰীক্ষা বাতিল কৰাৰ এই পৰ্যন্ত সম্ভাৱনা নাই বুলি শিক্ষামন্ত্ৰী ডাঃ ৰনোজ পেগুৰ মন্তব্য আৰু ৰাজ্যত কৰণাৰ সংক্ৰমণ ক্ৰমাৎ হ্ৰাস পালেও স্বাস্থ্য বিভাগৰ সম্পূৰ্ণ সতৰ্কতা অৱলম্বন